Hello everyone, good morning. মোমেন্টৰ চেনেলটোলৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি সানডে স্পেচিয়েল বুলি ব্লগ এটা আৰম্ভ কৰিব বিচাৰিছোঁ। কি কৰোঁ কি নকৰোঁ চাই থাকিব। এয়া আজি সানডে ৰাতিপুৱা সোনকালে উঠিবলৈ দিছোঁ। সোনকালে উঠোঁতেই অৱশ্যে ৰ'দটো আহিলেই আৰু ভালেই হৈছে বাৰু। আজি 6:30 নহওঁতেই ৰ'দ ওলাইছে। তথাপিও 7 বজাত উঠিছে। সদায় আনকালে অনলাইন ক্লাছ থাকে, এইগৰাকী কলেজ থাকে, সেয়া উঠি বিচনা পাৰিছে। তথাপিও আজি গালি নপৰাকৈ সকলো কৰিছে সানডে যদিও অকণমান দেৰিকৈ শুবলৈ মন কৰে, তথাপিও উঠাই দিলোঁ। এয়া তাৰপাছত এতিয়া আমাৰ প্ৰতীক্ষা এইফালে। ইয়াৰ পাছত অলপ টাইম পঢ়িব লাগিব সৰহকৈ দেই, নহ'লে সদায় অনলাইন ক্লাছতে যায়। তাৰপাছত আকৌ বাকীবোৰ আছেই, দিনটো আকৌ ইফাল সিফাল ইটো সিটো কাম কৰিবলৈ আছেই, আৰু আপোনালোকে চাই থাকিব ইয়াৰ পাছত কি কৰি যাওঁ। So, এতিয়া এখন দলং হয়, এতিয়া দলঙে পাৰে পাৰে যাম। So, বলক গৈ থাকোঁ। এতিয়া হেপিয়াৰ পৰা এইপিনে পালোহি। চ' এইপিনে আকৌ যাম আমি এতিয়া। বলক গৈ থাকোঁ। চ' গাইছ, এতিয়া আমি ৰাস্তা পালোহি। চ' এতিয়া গৈ থাকোঁ বলক। ডাবল ব্লগাৰ হয় আমি। এই লিংকটো মই ডিছক্ৰিপশ্যন বক্সত দি দিম। আপোনালোকে প্লিজ লাইক, শ্বেয়াৰ, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰি দিব দেই। আমি গৈ আছোঁ। চ' পাৰ হ'ব লৈছোঁ, আপোনালোকে দেখুৱাই দিছোঁ। এয়া এতিয়া আমি গৈ আছোঁ পথাৰ। আপোনাক দেখুৱাই আছোঁ। গৈ আছোঁ আমি, বহুত মজা। পথাৰ পাই গ'লোহে। এতিয়া আমি যাওঁহে আৰু বাছ যাবহে বাকী আৰু। পথাৰত ইমানে এমাজিং জেগা হয় ন, মই বহুতেই ভাল পাওঁ। আৰু এটা স্পেচিয়েল বস্তু আপোনালোকক দেখুৱাবলৈ আছে, দেখুৱাই আছোঁ আপোনাক। বলক গৈ থাকোঁ। এইটো এটা ফিচাৰী হয়, আপোনালোকক দেখুৱাই দিছোঁ। অকণমান যিখিনি পাৰোঁ আপোনালোকক দেখুৱাম, আগবাঢ়ি বলকচোন। এইখন জেগাতে মই লাষ্ট 9 জানুৱাৰীতে অহা মই। চ' আকৌ আহি খুবেই ভাল লাগিছে। আমাৰ বেষ্ট ফ্ৰেণ্ড ये फ्रेंडशिप कभी भी नहीं टूटेगी। सो गৈ থাকোঁ আমি। ফ্ৰেণ্ডশ্বিপ হমাৰা। চ' মোৰ ফ্ৰেণ্ডজনী ঘৰত পাই গ'লোহি। ঘৰত মানে তেহেঁতৰ ঘৰত নহয়, আইতাকৰ ঘৰত পাই গ'লোহি। ইয়াত কামো কৰি আছে, আপোনালোকক দেখুৱাই দিছোঁ। ফ্ৰেণ্ডজনী মোমায়েকে কাম কৰি আছে, জুম কৰি দেখুৱাই দিছোঁ। ফ্ৰেণ্ডজনী আইতাকৰ ঘৰত আহি আছোঁ আমি। ফ্ৰেণ্ডজনী আইতাকৰ ঘৰত পাই গ'লোহি মই। এনেকৈ অলপমান ভাগৰ মাৰি ল'লোঁ। এতিয়া পাই গ'লোহি। আপোনালোকে কৈছিলে নদীখন বুলি, ভোগদৈ নদী পাই গ'লোঁ আমি। ইমান ধুনীয়া নেচাৰ। আপোনালোক মই সঁচাকৈ কৈছোঁ ন, মই ফেডেড হৈ গৈছোঁগৈ আৰু ফিদা হৈ যাম এতিয়া প্লেচটোৰ লগতে মই। এনেকুৱা আছে আৰু জেগাবোৰ প্লেচত, মস্তি জেগা। সেইপিনে এনেকৈ হাবি আছে, ধুনীয়া পানী আছে। আপোনালোকক দেখুৱাই দিছোঁ, ইমান ধুনীয়া আৰু চাফা হয় পানীখিনি, আৰু বহুতে ধুনীয়া পানীখিনিত আৰু কোনো লেতেৰা বস্তুও নাই বাৰু। এতিয়া আমি আপোনালোকক চুইও দেখুৱাইছোঁ, আপোনালোকে চাব পাৰে। ধুনীয়া পানী সৰহকৈ আনি দিছোঁ। চ' বলক আমি আহিছোঁ মাথাউৰি পিনে, আপোনালোকক দেখুৱাম। সেইটো বহুতে ধুনীয়া হয় প্লেচটো। এইডোখৰ জেগাডোখৰ ইমান ধুনীয়া এটা প্লেচ। আপোনালোকক তললৈ নামি গৈ দেখুৱামগৈ। বাইক ভনীয়ে গৈ আছে। এয়া ইমান ধুনীয়া এটা প্লেচ হয়, আৰু মই সেয়া ইমান ধুনীয়া বাঁহ গছ, মহো চৰি আছে ইয়াত। নদী এখন দেখুৱাবলৈ গৈ আছে আপোনালোকক। নদী চাবলৈ যোৱা আগে মই এজোপা গছ পালোঁ। সেইজোপা গছৰ নাম চিনি নাপাওঁ, আপোনালোকক ওচৰবাৰ দেখুৱাই দিম, যাতে আপোনালোকে চিনি পাব আৰু মোক কমেণ্ট বক্সত জনাব। এজোপা দেখুৱাই দিছোঁ আপোনালোকক। সেইজোপাই আছিলে। এতিয়া আমি দিম আদা, নহৰু আৰু এটা জলকীয়াৰ পেষ্ট। ভাজি লৈছোঁ, মিক্স কৰি লৈছোঁ পিঁয়াজখিনিৰ লগত। এতিয়া পিঁয়াজখিনি গলিবৰ কাৰণে সোৱাদ অনুসৰি অলপমান নিমখ দি দিম। অকণমান ব্ৰাউন হোৱালৈকে আমি ভাজি থাকিম। এতিয়া আমি ধনিয়া পাউডাৰ দি লওঁ, তেতিয়াহে কামত দিব।
তাৰপিছত এতিয়া এইখিনি পানীটো শুকাই যোৱালৈকে কম জুইত অকণমান ভাজি থাকিব লাগিব পেষ্টটো সিজালৈকে। তাৰপিছত আৰু মাংসখিনি দি দিম। পিঁয়াজখিনি ভাজি হৈ গ'ল। এতিয়া আমি মাংসখিনি ইয়াতে দি দিম। আচলতে যিমান পাৰোঁ সিমান কম মানে তেল দি বনাব বিচাৰিছোঁ, কাৰণ তেলটো নাখালে বেছিয়ে ভাল। সাধাৰণতে বইলেই বেছি খাওঁ, তথাপিতো আজি অকণমান তেল দি খাব মনটোৰ কাৰণে দিছোঁ। অকণমান তেল দিছোঁ, বেছিও নহয়। এনেকৈ কেতিয়াবা বনাই খাবলৈ মন যায় নহয়। এতিয়া আন্দাজ অনুসৰি অকণমান নিমখ দি দিলোঁ। মছলাই ইউজ কৰিছোঁ, কাৰণ মছলা আৰু তেল একেবাৰে এভইড কৰিবলৈ চেষ্টা কৰিছোঁ। এনেকুৱাতে আমি কাটি থোৱা আলু দি দিম, এড কৰি দিম আৰু অকণমান ভাজি ল'ম। আকৌ এবাৰ ভাজি আছোঁ আমি। অলমষ্ট মাংস আৰু আলুখিনি সিজি গৈছে। এতিয়া আমি পানী দিম। এতিয়া অকণমান পানী দি দিম গ্ৰেভিৰ কাৰণে। আকৌ লৰাই দিম। এয়া আমাৰ এতিয়া গৰম গৰম মাংস, এতিয়া খাবহে লাগে আৰু খাওঁগে। এতিয়া ৰাতি 10টাই বাজিব হ'ল। ভাত পানী খালোঁ। দিনতো আজি মাছ মাংস দুইটাই আছিলে, কিন্তু শ্বেয়াৰ কৰা নাই বাৰু, সকলোৱে খায়েই আৰু ছানডে বুলি। তথাপিও এতিয়া খাই বৈ আজৰি হ'লোঁ। মুখ হাত ধুওঁ আৰু লাহেকৈ আৰু শুই থাকোঁ আৰু। ভাল লাগিলে যদি লাইক, শ্বেয়াৰ, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আৰু লগ পাই আছোঁ অন্য এটি ভিডিঅ'ত। গাইজ বাই।